গুড মৰ্ণিং গাইজ, বহুদিনৰ মূৰত মই ব্লগ ষ্টাৰ্ট কৰিব ওলাইছোঁ। আজি মই যাম গুৱাহাটী, উত্তৰ গুৱাহাটী, হৰে কৃষ্ণ মন্দিৰ। বলক এই ৰবক ৰবক গাইজ, মই অকলে গোৱা নাই, মোৰ লগত দাদাও গৈ আছে আৰু তাৰে কাষত বৌ। এয়া পালোঁ আমি শৰাইঘাট দলং। এইখিনি ৰাস্তাখিনি দেখিবলৈ বহুত ধুনীয়া হয়। ব্ৰহ্মপুত্ৰৰ চাৰিওফালে আগত আছে পাহাৰ, বহুত ধুনীয়া দেখি, বহুত বহুত। আমি আহি পালোঁ মন্দিৰ, এয়া ওপৰত আছে মন্দিৰটো। বলক ভিতৰলৈ যাওঁ। বলক ভিতৰত গৈ দেখিলোঁ ভক্তসকলে বহি আছে আৰু আমিও বহি দিলোঁ। এইটো ভগৱানটো ইমান ডাঙৰ ফেন জীৱনত প্ৰথম দেখিছোঁ। গাইজ, হৰে কৃষ্ণ মন্দিৰৰ ভিউ চাওক। গুৰুকুল স্কুলো আছে হৰে কৃষ্ণ মন্দিৰত। এইখন আৰু এইটো হোম যজ্ঞ কৰে। তো গাইজ, আছে হৰে কৃষ্ণ মন্দিৰ নৰ্থ গুৱাহাটীত। আহিব, সকলোৱে চাব, ভাল লাগে। কিবা এটা মনটো বহুত শান্তি শান্তি যেন লাগে। তো এতিয়া এইখিনি আছিল ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব।